কাছাৰৰ টেটৰ প্ৰশ্নকাকত ফাদিল দেওবাৰে পৰীক্ষা অনুষ্ঠিত হোৱাৰ পূৰ্বে ফাদিল হয় প্ৰশ্নকাকত WhatsApp যোগে ফাদিল হল টেটৰ প্ৰশ্নকাকত সোনাইৰ মইনুল হক চৌধুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰৰ 4 নম্বৰ হলৰ পৰ্যবেক্ষকে ফাদিল কৰে প্ৰশ্নকাকত আৰু টেটৰ প্ৰশ্নকাকত ফাদিলৰ কথা স্বীকাৰ বিদ্যালয়খনৰ অধ্যক্ষৰ পৰীক্ষা চলি থকাৰ সময়তে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিল প্ৰশ্নকাকতখন ইতিমধ্যে বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয়ে কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে অধ্যক্ষলৈ দুখীক শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব বুলি মন্তব্য শিলচৰৰ আৰক্ষী অধীক্ষকৰ আমি এটু এফ আই আর পাইছো ফ্রম দ্য প্রিন্সিপাল অফ বোরজাতপুর সিরাজুল আলী হাই স্কুল হেতু সেন্টারর পেপার লিক হুই বলে ফেসবুকত এটা পোস্ট দিছি একর্ডিংলি আমি কেস আইটি অ্যাক্টত রেজিস্টার করেছো অ্যান্ড উইল টেক প্রপার অ্যাকশন এগেইনস্ট দিস এটু ফেসবুকত যেতিয়া পোস্ট দিছে দ্যার ইজ নো পেপার ইন দেয়ার ইট ইজ জাস্ট আ রিউমার উইচ ইজ বিং স্প্রেড এটা কেস পাইছো ইন ইন কানেকশন উইথ দিস থিং ফ্রম সোনাবারি ঘাট which is with regard to ki principal has given a case saying ki wahan ka invigilator has taken a photograph of the paper after the exam was conducted basically two cases we have registered and we are investigating moyo meta to social media para gom paisu bishop moy schoolot ahi roll number to ulai kini dekhilo je mo roll number to mor center e di hoy mok inspector school se era instruction dise meta to inquiry koribo karone